ভিউয়ার্স সাবস্ক্রাইবার সকলকে শ্রদ্ধা মৰম জনাই খুবই বৈচা দিলো আজি বন্ধৰ বিলাক তাতে গতিকে ছোৱালীজনীও আগৰে পৰা আৰু দ্বিতীয় দিনা ৰাতিপুৱা বুলি আনো গতিকে আজিও তাই ইচ্ছা কৰা কাৰণে দ্বিতীয় দিন তথাপি মানুহ হৈছে আৰু নোহোৱা নহয় সিহঁতক মূৰ্তিকেইটা দেখুৱাই নিওঁ আৰু স্মৃতিখিনি সাঁচি থৈ দিওঁ সিহঁতে ছোৱালীজনী ইয়াতে ফটো উঠে ফটো উঠিলে সিহঁতে সিহঁতক মূৰ্তিকেইটা দেখুৱাই নিওঁ নি পেলাই আমি পাৰ হৈ যাম কিবাত উঠাৰ ইচ্ছা পাৰ হৈ যোৱাৰ ইচ্ছা সেইফালে পাৰ হৈ যাব লাগিব ব্ৰিজখন মূৰ্তিবিলাকৰ কাপোৰ চাপোৰ উন্নত হৈছে ধুনীয়া হৈছে ৰাতি মজা লাগিব এতিয়া পোহৰ আছেতো দিনো সেইকাৰণে সিমান ভাল লগা নাই কিন্তু উন্নত হৈছে আগতকৈ বহুত ধুনীয়া মূৰ্তি হৈছে প্ৰথম দিনা কথা কি চাম আৰু নামকে চাইছোঁ নামেই চালোঁ অকণমান মহিলাসকলৰ পৰিৱেশটো খুব ভাল লাগিল নাম চাই সিহঁতৰ এতিয়া পাৰ হৈ যোৱা যায় ইচ্ছা কিবা উঠে অকণ বজাৰ চাই পাৰ হৈ যাওঁ ভাৰতীয় হিন্দু ধৰ্মৰ বেদ উপনিষদখিনি ধুনীয়াকৈ ইয়াতে সন্নিৱিষ্ট কৰিছে গোটেই হিন্দু ধৰ্মৰ চাব পাৰিব মানুহ অলপ জানা হৈছে গতিকে তাইক মই দেখুৱাই দিলোঁ গোটেইখিনি এইখিনি ভূমি পূজন ঠাই ব্ৰিজখন পাৰ হৈ আহিব লাগে আৰু ব্ৰিজখন পাৰ হৈ আহি এইফালে ভূমি পূজন ঠাই আৰু ইয়াতে বেদ উপনিষদ সংহিতা কি গোটেইখিনি ধুনীয়াকৈ কোৱা লিখা আছে থকা ল'ৰা ছোৱালীয়ে চাব পাৰে
পারবে এই লু বৃষ্কনের উপর দিয়ে ডেকে বা খাই আমি আর যাম। আহিলো পাৰ হৈ আহি আছোঁ আমি আৰু ল'ৰা ছোৱালী দুটাৰ স্মৃতিখিনি ইয়াতে সাঁচি থ'লোঁ। ল'ৰা ছোৱালী দুটাৰ লগত ৰাস চাব যোৱা সকলোকে আকৌ ৰাসৰ শুভেচ্ছা দি মোৰ শ্ৰদ্ধা দি ব্লগটো সামৰণি মাৰিছোঁ। থেংক ইউ ফৰ ৱাটছ মাই ভিডিঅ'।